Doamna Băube! Go Red, go Red! Vă rog, mă rog, Băube! Go Red, go Red! Mi-a zis Mișarcar, hai, hai! Go Red, go Red! Mi-a zis Mișarcar, murdă, bat! Mișarcar, hai, hai! Hai, hai, hai! Rasta de Rasta আজি 10 বছৰ ধৰি ৰাস্তাখন বেয়া হৈ আছে সুলতান সাদিক আমাৰ এমএলএ আছিলে ইউ আমাক একো নিদিলে যত ভাল আছে তাতে ৰিভাৰিং কৰিলে আমাৰ ইয়াত এখিনি পৰি থাকিলে এই বছৰ 2021 ত আমি ভৰতনৰ ডাঙৰিয়াক আমি ভোট দিছো যে আমাৰ নিজৰ মাইনৰিটিৰ আজি যত ডাঙৰিয়া কি হৈছিল তাক ভোট নিদিলো ভৰতনৰ আমাক মিছিং মানো এই আমাৰ কিবা ভাই কিন্তু ভৰতনৰ ভোট কিনি লৈ পেলাই এতিয়া গৰত গৈ বহি আছে দি দিশপুৰত বহি আছে আমাৰ খা খবর একো নলয় আমি আৰু কি কম বৰদৰ আমাৰ এমএলএ নালাগে আমাৰ এই বৰ্তমান বিজেপি চৰকাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক আমি এইটো অনুৰোধ জনাইছো যে আমাৰ এই ৰাস্তাখিনি অলপ চাই দিয়ক বনাই দিয়ক এইটো আমাৰ লাগে যি তাতে বহি দিশপুৰত বহি যি কৰি থাকক আমাৰ মাইনৰিটিৰ ফালে অলপ চাক চকু দিয়ক এইখিনি কম আৰু কি কম আৰু আমাৰ দুখ সীমা নাই অন্তৰ্গত নৱৈশ সমষ্টিৰ যিটো আজি বঙালমৰা টু হালমৰা যিটো 5 কিলোমিটাৰ ৰাস্তা ইমানে বেয়া হ'ল আমাৰ ইয়াৰ পৰা এজন ইমাৰ্জেঞ্চি ৰোগী বেমাৰী এজন আমি হস্পিটেলত সময়মতে নিব পৰা নাই সেইকাৰণে এই সেইজন মানুহৰ মৃত্যুমুখত পৰিব লগা হৈছে আজি কাৰ কাৰণে হৈছে আজি আমাৰ স্থানীয় এইবাৰ দালালৰ কাৰণে এইবোৰ আমাৰ মৃত্যুমুখত পৰিব লগা হৈছে আমাৰ মানুহ আমাৰ আজিকালি এজন মহিলা ডেলিভাৰী মহিলা আমি সময়মতে মেডিকেল নোপোৱাৰ কাৰণে আমি সেইজন মহিলাৰ সন্তান আৰু মাক মাক দুয়োজন এই পৃথিৱীৰ পৰা যাব লগা হৈছে কাৰ কাৰণে হৈছে আমি চৰকাৰক হকীয়া দিছোঁ অতি সোনকালে আমি দুৰ্নীতিবিৰোধী চৰকাৰক দুৰ্নীতিবিৰোধী যুৱশক্তিয়ে চৰকাৰক হকীয়া দিছোঁ অতি সোনকালে আমাৰ এই ৰাস্তাখিনিৰ কিবা এটা কৰক ৰাস্তাখিনি অতি সোনকালে ৰিপেয়াৰিং কৰি দিয়ক নহ'লে আমি দুৰ্নীতিবিৰোধী যুৱশক্তি অসমে গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম ৰাজপথত ওলাবলৈ বাধ্য হ'ম আমি চৰকাৰক কাতৰ অনুৰোধ কৰিছোঁ আমাৰ এইখিনি ৰাস্তাখিনি অতি সোনকালে আমাক ৰাস্তাখিনি ৰিপেয়াৰিং কৰি দিয়ক নহ'লে কিবা এটা